হেল্ল' ফেমিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজিৰ ভিডিঅ'টো হৈছে মানে ইতিমধ্যে এটা চৰকাৰী ঘৰৰ লিষ্ট প্ৰকাশ পাইছে, যি লিষ্টৰ ভেৰিফিকেশ্যন কমপ্লিট হৈ জিঅ'টেক পাছ কমপ্লিট হৈ লিষ্টখন প্ৰকাশ পাইছে। সেই লিষ্টখন কেনেকৈ চেক কৰিব, এই লিষ্টত যদি আপোনালোকৰ নাম থাকে আপোনালোকে 3 কিস্তিত চৰকাৰী ঘৰৰ 2,70,000 টকাটো পাই যাব, আৰু আপোনালোকে কেনেকৈ টকাটো চেক কৰিব সকলো ইনফৰ্মেশ্যনৰ লগত আজিৰ ভিডিঅ'টো আপোনালোকে ভিডিঅ'টো স্ক্ৰিপ নকৰাকৈ শেষলৈ চাই থাকিব। আৰু আপোনালোকে যদি চেনেলত প্ৰথমবাৰ হয় তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব। ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকক এই পেজলৈ আহিবলৈ ভিডিঅ' ডিছক্ৰিপশ্যনত এটা লিংক দিয়া আছে, আপোনালোকে সেই লিংকত ক্লিক কৰি এই অফিচিয়েল চাইটলৈ আহিব পাৰিব। প্ৰথমে আমি চেক কৰিম সেই লিষ্টখন কেনেকৈ চেক কৰিম। আপোনালোকে তললৈ স্ক্ৰল কৰি যাব, স্ক্ৰল কৰি গৈ আপোনালোকে চাব পাৰিব বেনিফিচিয়াৰী ডিটেইলছ ফৰ ভেৰিফিকেশ্যন এই অপশ্যনটোত ক্লিক কৰি দিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে প্ৰথমে আপোনালোকৰ ষ্টেটটো ছিলেক্ট কৰি ল'ব। ষ্টেটটো ছিলেক্ট কৰাৰ পিছত আপোনালোকে আপোনালোকৰ ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰি ল'ব। আপোনালোকৰ ডিষ্ট্ৰিক্টটো কৰাৰ পিছত আপোনালোকৰ ব্লকখন কৰি ল'ব। ব্লকখন কৰাৰ পিছত আপোনালোকৰ পঞ্চায়তখন কৰি ল'ব। তাৰপিছত আপোনালোকৰ ইয়াৰটো কৰি ল'ব। যিহেতু আমি 23-24 বৰ্ষটো চেক কৰিম, সেইবাবে 23-24 বৰ্ষটো তলত স্ক্ৰল কৰি পাই যাব, ছিলেক্ট কৰি ল'ব। তাৰপিছত আমি ছিলেক্ট কৰিম আমাৰ কিহৰ লিষ্টটো চেক কৰিম, যিহেতু প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ গ্ৰামীণ, সেই অপশ্যনটো ছিলেক্ট কৰি ল'ব। তাৰপিছত আমি তলত এটা কেপচা পাম, এই কেপচাটো আমি ফিল কৰি দিম। ইয়াত কেপচাটো দিয়াৰ পিছত ছাবমিট অপশ্যনটোত ক্লিক কৰি দিম। ছাবমিট অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে তললৈ স্ক্ৰল কৰি যাব। স্ক্ৰল কৰি গৈ আপোনালোকে লিষ্টখন চাব পাৰিব। ইয়াত যদি আপোনালোকৰ সম্পূৰ্ণ সকলোৰে নামটো নাথাকে তেন্তে আপোনালোকে ইয়াত অপশ্যনটো আছে যে ডাউনলোড PDF, এই অপশ্যনটো ৰঙা কালাৰৰ, এই অপশ্যনটোত ক্লিক কৰি আপোনালোকে ফাইলটো ডাউনলোড কৰিব। ইয়াত আপোনালোকে সকলোৰে নাম পাই যাব। তাৰপিছত আপোনালোকে কেনেকুৱা পে'মেণ্টটো চেক কৰিব, পে'মেণ্টটো চেক কৰিব কাৰণে আপোনালোকে ইয়াত যে ৰেজিষ্ট্ৰেশ্যন নম্বৰটো চাব হৈছে AS বুলি, এইটো আপোনালোকে ছিলেক্ট কৰি ল'ব বা বহীত লিখি ল'ব, ছিলেক্ট কৰি আপোনালোকে কপি কৰি ল'ব। তাৰপিছত আপোনালোকে ইয়াৰ পৰা ওপৰত আহিব। ওপৰত আহি আপুনি ষ্টক হোল্ডাৰ্ছ এই অপশ্যনটোত ক্লিক কৰে, এই অপশ্যনটোত ক্লিক কৰি লগে লগে আপোনালোকে ইয়াত চাব IAYPMAYG বেনিফিচিয়াৰী, এই অপশ্যনটোত ক্লিক কৰি দিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত আপোনালোকে যে ৰেজিষ্ট্ৰেশ্যন নম্বৰটো ছিলেক্ট কৰিছে সেই ৰেজিষ্ট্ৰেশ্যন নম্বৰটো ইয়াত লিখি দিব বা কপি পেষ্ট কৰি দিব। পেষ্ট কৰাৰ পিছত আপোনালোকে ছাবমিট অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰে ইয়াত আপোনালোকৰ সম্পূৰ্ণ ডিটেইল আহি যাব। তাৰপিছত তললৈ স্ক্ৰল কৰি যায় বেংকৰ ডিটেইল, আপোনালোকে ইয়াত সম্পূৰ্ণ ডিটেইল চাব পাৰে আপোনালোকৰ ঘৰৰ আৰু কোনোবা কৰিছে নেকি, তেওঁৰো তললৈ স্ক্ৰল কৰি আপোনালোকে সম্পূৰ্ণ পাই যাব। তাৰপিছত আমি পে'মেণ্টটো আপোনালোকে ইয়াত চাব পাৰে, পে'মেণ্টটো এইদৰে আহি যাব। আপোনালোকৰ পে'মেণ্টটো আপোনালোকে চাব পাৰে, এনেকৈ আপোনালোকৰ পে'মেণ্টটো চেক কৰিব পাৰে। আশা কৰিছোঁ ভিডিঅ'টো বুজি পাইছে, যদি বুজি পোৱাত কিবা অসুবিধা নিশ্চয় কমেণ্ট কৰিব। আৰু এতিয়ালৈ যদি চেনেলটো ছাবস্ক্ৰাইব কৰে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব, ভিডিঅ'টো এটা লাইক কৰি দিব। পুনৰ এটা লগ পোৱা নতুন ভিডিঅ'ৰ জৰিয়তে, তেতিয়ালৈ আপোনালোকলৈ ধন্যবাদ।